โอ้ ভাই ভাই โอ้ ভাই ไอ้ตัวบ้านเนี่ยขบบ่าวอ๋อเห็นเหรอนี่กี่บัวยี่จันนี่อ๋อขบขัดที่บ้านเนี่ยบ่าวอ๋อเดี๋ยวหามูบ้านเนี่ยบ่าวฮะมูเอต้าบิ๊กเฮกคาวน์เทตุลับเดย์บีดูดูพอสตูคุยดูเดย์เห็นเหรอไอ้บัวยี่จันนี่นามอดบ่าวบ้านกันบ้านตัวบ่าวกี่มันขึ้นกินลีบ่าวเฮ้ยเพล่กินลีบลีหุ่นิชุ่มวะกี่มันขึ้นกินลีบ่าวก็เลยเอาหนอนนี่กี่ตัวบ้านมันให้ลบีออกบ้านกันนะลูกคนมันฮะไอ้เจ้าไอ้ตัวหุ่นจุ๊บปังเจ้าลุลขอตัวบ้านกันกี่คนมันเอานี่กี่บัวยี่นามอดอามาย่าเต้าแล้วมันขบดิมนี่กี่ฮะน้อโอ้บวยบวยโอ้บวยจนี่เดี๋ยวจะก็ได้บทหุ่นยากรรมก็อิสระได้บ่ายตอนได้เอาเห็นหน่อยตอนนิวส์ชูเนลคุณลิศก็ใส่ดูตานี่กินตาตอนเอาแค่แค่มันคุณลิศบีก็บวยจนี่น้ำหมดเอาอีบ้านออกไปเอาเนี่ยแค่ไอ้คนเหี้ยหัวตาสกัดทางเด็กลุที่เราก็ต้องประมาณเดี๋ยวโอ้ยบ่ายตอนลุที่เราบวยจนี่มันน้ำหมดฟูรับปากแก่ดมปากกี้ตะกี้ดมเฮ้ยคุยล้อএকদম বাগানকিন আৰু জৰ জি মান আছে সব কইল তেতিয়া বুঢ়াইজনী তোৰ কিবা এটা বেমাৰ আজাৰ হলে বুঢ়াইজনীক একো কৰিব নোৱাৰে দেই হে ঐ ভাই তোক কৈ দিছোঁ আকৌ তই একদম চেনেল কেইটামান নিউজ চেনেল খুলি দিবি আৰু বাগান কিনিছ কিনিছ এইবোৰ ভাল ভাল ডাঙৰ ডাঙৰ দামী দামী হেৰি কাঠৰ বাগান কিনিব লাগে ক চেগুন কিবা ৰবৰ বাগান সেইবোৰ কিনিব লাগে ক ভাই দেই আৰু মই ইয়াত যদি ওলাই যদি কেতিয়াবা ভাই মই খবৰ কৰিম দেই আৰু এতিয়া চাবলৈ গ'লে ভাই অ' এই মোৰ বোৱাৰীজনীলৈ বৰ মনত পৰি থাকে নহয় আৰু যাবহে পৰা নাই আৰু এইখন চৰকাৰ হৈ থাকোঁতে চৰকাৰখন থাকোঁতে তই লুটি ল দেই ভাই তোক কৈছোঁ ন লুটি ল দেই আৰু এদিন নহয় দুদিন নহয় তিনিদিন নহয় তেনেকৈ দিনবোৰ হ'ব আৰু এইখন চৰকাৰ থাকোঁতে তই অলপমান তই লুটি ল ভাই তই লুটি ল নহ'লে পাছত তই চান্স নেপাবি অ' ভাই তই এতিয়াই ক'লোঁ দেই আৰু ৰিণীকে বোৱাৰী নামত কি আছে কি নাই চব দাখিল কৰি দিবি আকৌ নহ'লে দিগদাৰ আছে পাছত মই কৈ দিলোঁ দেই আৰুনো কি ক'ম আৰু দেই আৰু বহুত কথাই কৈছোঁ আৰু মই দেই বোৱাৰীজনী ভালে থাকিলে সা সম্পত্তি গোটালে কোনে লাভ হ'ব আজিকালি কথা গম নাপাওঁ নহয় অ' ভাই ল'ৰা ছোৱালীয়ে আজিকালি খোৱাবও পায় নোখোৱাবও পায় তহঁতি পাছত দুয়োটাই খাবি আকৌ মিলিজুলি সেইটো কাৰণে ভাল বুদ্ধি দিছোঁ আকৌ মই ভাই দেই বোৱাৰীজনীৰ নামত পূৰা তাকিটাকি লিখি দিবি আকৌ তই আজি কিবা এটা হৈ যাব মানুহৰ জীৱনত কচু পাতে পানী ঐ ভাই তই গম পাইছ নাই হে কেতিয়াবা তই কিবা এটা হৈ যাবি নহয় তেতিয়া বোৱাৰীজনীক একদম পূৰা কোনেও একো কৰিব নোৱাৰে এনেকুৱাকৈ তুমি তাকি তাকি কাগজ পত্ৰ কৰি দিবি দেই কৈছোঁ আৰু বোৱাৰীজনী তহঁতি ল'ৰাটো যদি পাছত যদি বোৱাৰীজনী এনে খেলি মেলি লগালে তহঁতি দুটাই খাব পাৰিবি মই এইটোৱে সুযোগ দিছোঁ হুঁ এতিয়া বাগান ল'লি মই গম পাইছোঁ এইফালে কি মক ৰং ফালে লৈছে বুলি শুনিছোঁ ন মক ৰঙৰ ন ভাই হেৰি মক ৰং বাগানৰ সেইফালে কিনিছে বুলি কৈছোঁ আৰু আমাৰ এইফালেও ল'বি ক মক ৰঙতে নিকিনিবি অকল তই কিনিলি কিনিলি ঠিকেই কৰিলি আমাৰ এই পাহাৰীয়া ফালে ল'বি চেগুন বাগান আছে ৰবৰ বাগান হুঁ ভাল ভাল বাগান আছে তই সেইবোৰ কিনি ল মই তোলৈ খবৰ পঠিয়াম আৰু ভিডিঅ' বনাই থাকিম তই দেখিবি নহয় ভাই দেই এইটো সুযোগতে হেৰি কৰিলোঁ আৰু এতিয়া চৰকাৰখন থাকোঁতে লুটি ল কেতিয়াবা চৰকাৰখনক সলনিও হৈ যায় গোল্টা পাল্টা হৈ যায় মানুহবোৰে ডিম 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 কৰি থাকিলে নিদিয়ে তাক দিব ক'ব নোৱাৰি আজিকালি মানুহৰ কথা বিশ্বাস নাই দেই ভাই কৈ দিলোঁ মই ইয়াকে ক'লোঁ আৰু দেই আৰু ভাই মই প্ৰস্তুত কৰি আছোঁ ভিডিঅ' দেখিবলৈ মই কিবা এটা শুনিলে আকৌ ঘপককৈ প্ৰস্তুত কৰিমেই আৰুনো কি ক'ম হয় নাই এইটো মই যিটো ভিডিঅ' বনাইছোঁ সকলো ৰাইজে কৈছোঁ মই শ্বেয়াৰ কৰি দিবলৈ কৈছোঁ আৰু কমেণ্ট বক্স খোলা আছে কমেণ্ট কৰিব আৰু ভিডিঅ'টো ছাবস্ক্রাইবো কৰি ল'ব হে তেতিয়া দেখিবলৈ পাব আৰুনো ক'ত দেখিব পাব ইয়াকে কৈ মোৰ ভিডিঅ'টো ইমানতে চমু বক্তব্য সামৰি মাৰিলোঁ কৃষ্ণ